সময়ত কাম কৰিছিল সাবুন ফ্যাক্টরি, পিন্ধে হাৱাই স্যান্ডেল, চলাই স্কুটাৰ, কিন্তু ঘৰত ওলাল কুটিয়ে কুটিয়ে টকা, অভিযানত ওলাল আৰু ন ন তথ্য, সম্পত্তিৰ তালিকা দেখি হতবাক চুবুৰীয়া। বৰ্ষটোৰ শেষত ধৰা পৰিল আটাইতকৈ ডাঙৰ কেলেংকাৰীৰ ঘটনা। হাৱাই স্যান্ডেল পিন্ধা ধন কুবেৰৰ ঘৰত আৰু কি কি ওলাল অভিযানত দেখি হতবাক হৈছিল 18 জনীয়া তদন্তকাৰী দল। খবৰ বিয়পাৰ পিছতেই আচৰিত হৈ পৰিছিল পৰিয়ালৰ চুবুৰীয়াও। ইউপিৰ কানজত আতৰ ব্যৱসায়ী পীয়ুষ জৈনৰ ঘৰত তালাচী চলাই পোৱা গৈছিল 250 কোটি নগদ ধন। কেৱল নগদ ধনেই নহয়, উদ্ধাৰ হৈছিল 10 কোটি সোণ আৰু 6 কোটিৰ চন্দনৰ তেল, যি উদ্ধাৰ হৈছিল পাৰ্কিং এৰিয়াত। কেমিষ্ট্ৰিত MSc কৰা পীয়ুষ জৈনৰ পিতৃ কাপোৰৰ ক্ষুদ্ৰ ব্যৱসায় কৰিছিল। চাবোন ফেক্টৰীত কাম কৰা পীয়ুষ জৈনে নিজৰ ভাগ্য সলাবলৈ মুম্বাইলৈ আহিছিল আৰু কেমিকেল কম্পাউণ্ডৰ বিষয়ে অভিজ্ঞতা লাভ কৰি কন্নজলৈ উভতি গৈ আৰম্ভ কৰিছিল আঁতৰ ব্যৱসায়ৰ কাম। তাৰ পাছতেই ইটোৰ পিছত সিটো ব্যৱসায়ৰ সৈতে জড়িত হৈছিল পীয়ুষ জৈন। গুটখা ব্যৱসায়ী, আঁতৰ ব্যৱসায়ী, সকলোতে পীয়ুষ জৈনে চলাই গৈছিল কেলেংকাৰী। আৰু এই তদন্তৰ পাছতে ওলাইছিল প্ৰতিদিনে ন ন তথ্য। জানিব পৰা গৈছিল যে সমাজবাদী পাৰ্টীৰ এক বিশেষ পাৰফিউমো মুকলি কৰিছিলে পীয়ুষ জৈনে, আৰু এই সন্দৰ্ভত নাম সাঙুৰ খাইছিল সমাজবাদী পাৰ্টীৰ প্ৰেছিডেণ্ট অখিলেশ যাদৱৰ। অৱশেষত অখিলেশ যাদৱে এক সাক্ষাৎকাৰত প্ৰকাশ কৰিলে যে সমাজবাদী পাৰ্টীৰ সেই পাৰফিউম মুকলি কৰা নাছিল পীয়ুষ জৈনে, ইয়াৰ পৰিৱৰ্তে মুকলি কৰিছিলে MLC-ৰ নেতা পুষ্পৰাজ জৈনে। আৰু এনেদৰে BJP-য়ে সমাজবাদী পাৰ্টীক আঙুলিয়াবলৈ গৈ নিজেই পৰিছে এতিয়া বিপদত। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8। এসময়ত কাম কৰিছিল চাবোন ফেক্টৰী, পিন্ধে হাৱাই স্যান্ডেল, চলাই স্কুটাৰ, কিন্তু ঘৰত ওলাল কুটিয়ে কুটিয়ে টকা, অভিযানত ওলাল আৰু ন ন তথ্য, সম্পত্তিৰ তালিকা দেখি হতবাক চুবুৰীয়া। বৰ্ষটোৰ শেষত ধৰা পৰিল আটাইতকৈ ডাঙৰ কেলেংকাৰীৰ ঘটনা। হাৱাই স্যান্ডেল পিন্ধা ধন কুবেৰৰ ঘৰত আৰু কি কি ওলাল অভিযানত দেখি হতবাক হৈছিল 18 জনীয়া তদন্তকাৰী দল। খবৰ বিয়পাৰ পিছতেই আচৰিত হৈ পৰিছিল পৰিয়ালৰ চুবুৰীয়াও। ইউপিৰ কানজত আঁতৰ ব্যৱসায়ী পীয়ুষ জৈনৰ ঘৰত তালাচী চলাই পোৱা গৈছিল 250 কোটি নগদ ধন। কেৱল নগদ ধনেই নহয়, উদ্ধাৰ হৈছিল 10 কোটি সোণ আৰু 6 কোটিৰ চন্দনৰ তেল, যি উদ্ধাৰ হৈছিল পাৰ্কিং এৰিয়াত। কেমিষ্ট্ৰিত MSc কৰা পীয়ুষ জৈনৰ পিতৃ কাপোৰৰ ক্ষুদ্ৰ ব্যৱসায় কৰিছিল। চাবোন ফেক্টৰীত কাম কৰা পীয়ুষ জৈনে নিজৰ ভাগ্য সলাবলৈ মুম্বাইলৈ আহিছিল আৰু কেমিকেল কম্পাউণ্ডৰ বিষয়ে অভিজ্ঞতা লাভ কৰি কন্নজলৈ উভতি গৈ আৰম্ভ কৰিছিল আঁতৰ ব্যৱসায়ৰ কাম। তাৰ পাছতেই ইটোৰ পিছত সিটো ব্যৱসায়ৰ সৈতে জড়িত হৈছিল পীয়ুষ জৈন। গুটখা ব্যৱসায়ী, আঁতৰ ব্যৱসায়ী, সকলোতে পীয়ুষ জৈনে চলাই গৈছিল কেলেংকাৰী। আৰু এই তদন্তৰ পাছতে ওলাইছিল প্ৰতিদিনে ন ন তথ্য। জানিব পৰা গৈছিল যে সমাজবাদী পাৰ্টীৰ এক বিশেষ পাৰফিউমো মুকলি কৰিছিলে পীয়ুষ জৈনে, আৰু এই সন্দৰ্ভত নাম সাঙুৰ খাইছিল সমাজবাদী পাৰ্টীৰ প্ৰেছিডেণ্ট অখিলেশ যাদৱৰ। অৱশেষত অখিলেশ যাদৱে এক সাক্ষাৎকাৰত প্ৰকাশ কৰিলে যে সমাজবাদী পাৰ্টীৰ সেই পাৰফিউম মুকলি কৰা নাছিল পীয়ুষ জৈনে, ইয়াৰ পৰিৱৰ্তে মুকলি কৰিছিলে MLC-ৰ নেতা পুষ্পৰাজ জৈনে। আৰু এনেদৰে BJP-য়ে সমাজবাদী পাৰ্টীক আঙুলিয়াবলৈ গৈ নিজেই পৰিছে এতিয়া বিপদত। নিউজ ডেস্ক ৰিপৰ্ট, টাইম 8।